শুনকচোন, আজি কেঁকুৰীবাৰী শ্ৰী সমীৰণ দাস, তেওঁ বৰ্তমান ডিগ্ৰী ফাৰ্ষ্ট ছেমিষ্টাৰ পঢ়ে। তেওঁ আজি হঠাতে নদীত গা ধুবলৈ আহি তেওঁ হঠাতে নদীত ডুবি পৰে। তেওঁ বৰ্তমান এতিয়ালৈকে তেওঁক বিচাৰি পোৱা নাই। তেওঁ আমাৰ অঞ্চলৰ এজন শিক্ষিত ল'ৰা আছিল। তেওঁ বৰ্তমান পুলিচ প্ৰশাসনো আহি পাইছে আৰু এতিয়াৰ পৰা বাহিনী আহি থাকে বুলি আমি শুনা পাইছোঁ, আহি থাকে বুলি শুনা পাইছোঁ। গতিকে তেওঁক যাতে অতি সোনকালে লাষ্টটো বৰ্তমান তেওঁক যাতে অতি সোনকালে বিচাৰি পায়, সেইকাৰণে আমি তেওঁলোকৰ ওচৰত অনুৰোধ জনাইছোঁ। আৰু আপোনালোকৰ চেনেলৰ যোগেদি আমি সমূহ ৰাইজক জনাওঁ যে আমাৰ অঞ্চলৰ এজন শিক্ষিত যুৱক বৰ্তমান তেওঁ পানীত ডুব গৈছে। গতিকে এইখিনিয়ে ক'বলগীয়া মোৰ।